তেওঁলোকৰ আমি প্ৰত্যাহ্বান গ্ৰহণ কৰিছোঁ অহা কাইলৈ গুৱাহাটীৰ খানাপাৰা খেলপথাৰত দুটা বজাত তেওঁলোকে উপস্থিত হওক তাতে ওলাই পৰিব যে বীৰ লাচিত বৰফুকন স্বৰ্গদেউ সৰ্বানন্দ সিংহ আৰু বীৰ ৰাঘৱপৰাণৰ তেজ যে এতিয়াও আমাৰ গাত হীৰে হীৰে প্ৰবাহিত হৈ আছে এটা কথা কাণত খুলি সোমোৱাই লওক যে হেংডাঙৰ ৰাঘত কিন্তু তৰুৱালে কিন্তু বেছি সময় যুদ্ধ কৰিব নোৱাৰে এইটো কিন্তু আপোনালোকে কাণ খুলি সোমোৱাই লওক যে আক্ৰমণ হ'লে প্ৰত্যাক্ৰমণ হ'বই সেইটো স্পষ্টকৈ আমি ক'ব বিচাৰিছোঁ আৰু দ্বিতীয়টো কথা আমি ক'ব বিচাৰিছোঁ তেওঁলোকক যে তেওঁলোকে প্ৰত্যাহ্বান যি জনাইছে আমি প্ৰত্যাহ্বান গ্ৰহণ কৰিছোঁ আৰু এটা কথা স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে অসমৰ বা ভাৰতৰ ইতিহাসত লিপিবদ্ধ হৈ আছে যে সোতৰবাৰকৈ মোগলে আক্ৰমণ কৰাৰ পিছতো অসম জয়ী কৰিব নোৱাৰিলে তাৰপিছত ষোল্লজন তুৰ্কী সৈন্যই গোটেই বংগদেশ জয়ী কৰাৰ পিছত এই জাতিটো পলৰীয়া জাতি হিচাপে গোটেই ভাৰতবৰ্ষতে তেওঁলোকে স্থাপিত হ'ল তাৰপিছতে এই পলোৱাই অহা জাতিটোৱে অসমত থিতাপি ল'লেহি আৰু এই জাতিটোৱে যদি আজি অসমীয়া খিলঞ্জীয়া লোকক যদি দম্ভালি দিয়ে বা বীৰ লাচিতানা অসমৰ নেতাক যদি তেওঁলোকে দম্ভালি দিয়ে সেইটোতো কোনো পদ্ধ সহ্য কৰা নহ'ব আৰু এটা কথা স্পষ্টকৈ কৈছোঁ তেওঁলোকৰ আমি প্ৰত্যাহ্বান গ্ৰহণ কৰিছোঁ অহা কাইলৈ গুৱাহাটীৰ খানাপাৰা খেলপথাৰত দুটা বজাত তেওঁলোকে উপস্থিত হওক তাতে ও ওলাই পৰিব যে বীৰ লাচিত বৰফুকন স্বৰ্গদেউ সৰ্বানন্দ সিংহ আৰু বীৰ ৰাঘৱপৰাণৰ তেজ যে এতিয়াও আমাৰ গাত হীৰে হিৰে প্ৰবাহিত হৈ আছে সেইটো কিন্তু অহা কাইলৈ খানাপাৰা খেলপথাৰ স্পষ্ট হৈ পৰিব আৰু এটা কথা আমি লগতে আপোনালোকক তেওঁলোকক আমি ক'ব বিচাৰিছোঁ এটা কথা কাণত খুলি সোমোৱাই লওক যে হেংডাঙৰ ৰাগত কিন্তু তৰোৱালে কিন্তু বেছি সময় যুদ্ধ কৰিব নোৱাৰে এইটো কিন্তু আপোনালোকে কাণ খুলি সোমোৱাই লওক আৰু এটা কথা স্পষ্টকৈ কৈ দিব বিচাৰিছোঁ যদি আহিবলগীয়া দিনবিলাকত এনেধৰণৰ কাৰ্যত যদি এইসকল ব্যক্তিয়ে যদি এইসকল ব্যক্তিয়ে এনেধৰণৰ কাৰ্যত যদি আকৌ লিপ্ত হয় তেতিয়াহ'লে কিন্তু আকৌ সেই নব্বৈ দশকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব আৰু তেতিয়া কিন্তু বিল আছিলে নহয় অসমৰ কোনো এজন সৈনিক জগৰীয়া নহ'ব এইটো স্পষ্ট কথা আমি এতিয়া আমি দেখিছোঁ যে বেনাৰখন তেওঁলোকে আঁতৰাই দিছে আৰু সেইদিনাই সেইদিনাই আমাৰ ফোনযোগে তেওঁলোকে মাপ খুজিছিলে ভৱিষ্যতে এনেকুৱা কাম নহওক বুলি আৰু আমি চাওক এটা কথা স্পষ্টকৈ ক'ব বিচাৰিছোঁ আমি কোনো সং কোনো জাতি সম্প্ৰদায়ক লৈ আমি বিৰূপ মন্তব্য কৰিবলৈ নাযাওঁ কিন্তু আমাৰ অসমীয়াৰ সৰলতাক যদি দুৰ্বলতা ভাবি যদি তেওঁলোকে যদি প্ৰতিটো ক্ষেত্ৰতে যদি অসমীয়া জাতিয়েই নহওক বা ভাষাই নহওক তেওঁলোকে যদি আক্ৰমণ কৰিবলৈ চেষ্টা কৰে তেতিয়াহ'লে প্ৰত্যাক্ৰমণ কৰিমেই আৰু সেই কিবা মেকুৰী সংগঠনৰ নেতৃত্বতো ক'ব বিচাৰিছোঁ অসমীয়া জাতীয় জীৱনত অসমৰ জাতীয় জীৱনত এই বেংগলী ফেডাৰেচনকে ধৰি বা বেংগলী সংগঠনবিলাকৰ অৱদান কি আটাইতকৈ ডাঙৰ প্ৰশ্ন আৰু দ্বিতীয়টো কথা ক'ব বিচাৰিছোঁ এই কোনোবা ফটুৱা এটা স্বয়ম্ভূ নেতা প্ৰদীপ দত্ত ৰয় নামৰ কোনোবা এটা বৰাক পৰা তিৰ বিৰাই থকা এটা নেতাই যেতিয়া অসমৰ এখন চৰকাৰী বেনাৰ ফলকত জল জীৱন আঁচনিৰ ফলকত যেতিয়া ক'লা ৰং সানি দিছিলে তেতিয়া এইসকল সংগঠন ক'ত আছিল তেতিয়া কিয় নিৰ্মাণ আছিল আজি আমি কোনো পৰ্য আমি কোনো বেনাৰ লৈ আমি ক'লা ৰং আনিবলৈ বিচৰা নাছিলোঁ কিন্তু আমি দেখিছোঁ যে আমাৰ এটা স্পষ্ট দাবী আমাৰ দীৰ্ঘদিনীয়া এটা দাবী যে অসমত অসমীয়া আধিপত্য বিস্তাৰ হ'ব লাগিব আৰু অসমীয়া ভাষাত প্ৰথমতে প্ৰাধান্য দিব লাগিব বেনাৰখনত যদি অসমীয়া প্ৰথম লিখা হ'লে আজি এই পৰিস্থিতি নহ'লহেতেন আৰু এটা কথা ক'ব বিচাৰিছোঁ যদি সংঘাত কৰিবলৈ মন আছে তেতিয়াহ'লে কিন্তু কাইলৈ খানাপাৰাত দিনৰ দুটা বজাত গুৱাহাটীৰ খানাপাৰাত স্পষ্টকৈ তেওঁলোকে আহক মুকলি সংঘাতৰ কাৰণে আমি সংঘৰ্ষৰ কাৰণে স্পষ্টকৈ সাজু হৈ আছোঁ